দেখু ইতিমধ্যে প্ৰাৰ্থীমানকৰৈতিক ভাগ্য বাট বক্স ভিতৰত চিল হৈ অশা আশংকা উৎসাহ এই ভিতৰত অতি প্ৰাৰ্থী মানে আজি সকলাৰ নিৰ্ধাৰিত সময় সকল আঠটাৰ ভোটগণতি কাৰ্য আৰম্ভ হ'ব বৰ্তমান অঁ ধনকুডা ব্লক পৰিসৰৰে আজি সম্বলপুৰ জিলাৰ নী ব্লক অন্তৰ্গত জোন ৱান পাই নীতি জোনৰ ভোটগণতি কৰা আপনার দেখুন ই হচ্ছে ব্লক পরিষদ দৃশ্য এই যে দুই মহল বিশিষ্ট কোঠা দেখছেন উপর ভোট ভোটগণিত করা এটা পাখের যে রুম দুইটি স্ট্রং রুম সেই স্ট্রং রুম রু বাট বকস আসব এবং উপরক যাব এবং সেখানে হি গণনা কার্য ইতিমধ্যে যে এজেন্ট অ প্রার্থী মান সে আসি বাহারে পৌঁছলে যে স্ট্রং রুম আছে কড়া সুরক্ষা ব্যবস্থা ভিতরে এখানে সি সিভি ক্যামেরা ব্যবস্থা রয়েছে এবং তাস্ত চবিশ ঘটিয়া সশস্ত্র

এই বিল্ডিংৰ দ্বিতীয় মহলাৰ তা গণতি কাৰ্য ইউ ষ্ট্ৰং ৰূম এই অঞ্চলত বাহিৰৰ যি মানে আচিব প্ৰাৰ্থী মানৰ এজেণ্ট মানে আচিব সেই ধীৰে ধীৰে আচিকি বাহিৰ পহঁচিব আৰম্ভ কলে ইউ ষ্ট্ৰং ৰূমৰ দৃশ্য ষ্ট্ৰংৰুম ভিতৰৰ দৃশ্য আৰু আঠটা বেলেগ সময়ৰে হি ভোট গণতি আৰম্ভ কৰা এথৰ যিহেতু পঞ্চায়ত নিৰ্বাচন যিহেতু মানুহলি কৰা নহয় মানুহলি গণনা কৰা जिला परिषद समिति सभ्य सरपञ्च वार्ड मेम्बर म क्यमेरा पर्सन कि देखिए व्येडिङ बाहर मध्य सरकारी कर्मचारी पहचले प्लस जो राजनैतिक दल जो प्रार्थी म एजेन्ट मेकि पहुँच आरंभ कले जो निर्धारित जो अधिकृत भित्र प्रवेश गर्नु हिँड ଭିତରକୁ ପ୍ରବେଶର ଅନୁଭୂତି ଦିଆଯିବ ଏବଂ ଯେଉଁ କର୍ମଚାରୀମାନେ ଆସିଛନ୍ତି ଏବଂ ଯେଉଁ ପ୍ରାର୍ଥୀମାନଙ୍କର ଏଜେଣ୍ଟମାନେ ଆସିଛନ୍ତି ସେମାନେ ଭିତରକୁ ପ୍ରବେଶ କରିବେ ଏବଂ ଏଥିମଧ୍ୟରେ ଗତକାଲିଠାରୁ ମଧ୍ୟ ଆକଳନ ଆରମ୍ଭ ହୋଇଥିଲା ପ୍ରକୃତିରେ କିଏ ଜିତିବ କିଏ ହାରିବ କେତେ ଭୋଟ୍ ଜିତିବ କେତେ ଭୋଟ୍ ହାରିବ ତେଣୁ ଅପେକ୍ଷା କରିବାକୁ ପଡ଼ିବ ପର୍ଯ୍ୟାୟକ୍ରମ ଯେତେବେଳେ ଗଣତି ପ୍ରକ୍ରିୟା ଆରମ୍ଭ ହେବ ଧୀରେ ଧୀରେ ଚିତ୍ର ସ୍ପଷ୍ଟ ହେବ